নমস্কাৰ পুনৰ এটা নতুন ভিডিঅ' লৈ স্বাগতম জনাইছো মিন্টু আসাম টেকনিক্যাল ইউটিউব চেনেলটোলে আজি মই আপোনালোকক এই ভিডিঅ'টোত বুজাম যে আপোনালোকে অনলাইনত কেনেকৈ আধাৰ কাৰ্ডখন আপোনাৰ এপ্লাই কৰিব পাৰিব আজিকালি বহুত কামতে আধাৰ কাৰ্ডখনৰ বহুতেই প্ৰয়োজন আৰু সেইভাবে আপোনালোকৰ বহুতৰে হয়তো আধাৰ কাৰ্ডখন এতিয়ালৈকে বনোৱা নাই আৰু যিসকলে বনোৱা নাই সেইসকলে এই ভিডিঅ'টো শেষলৈ চাওক কাটি নিদিয়া কৰি তেতিয়াহে আপোনালোকে এই আধাৰ কাৰ্ডখন এপ্লাই কৰিব পাৰিব আপোনাৰ স্মাৰ্ট মোবাইলটোৰে ঠিক আছে প্ৰথমতে আপোনালোকে কি কৰিব লাগিব মই প্ৰথমৰ পৰা স্টেপ বাই স্টেপ দেখাই যাম আপোনালোকে এই ভিডিঅ'টো শেষলৈ চাওক আৰু এই ভিডিঅ'টো লাইক কৰিবলৈ নাপাহৰিব আৰু এনেকুৱা ভিডিঅ'বোৰ পাই থাকিবৰ বাবে এই চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব প্ৰথমতে আপোনালোকে গুগলত যাব লাগিব আৰু গুগলত আপোনালোকে টাইপ কৰিব লাগিব লিখিব লাগিব UIDAI টাইপ কৰি কিনে আপোনালোকে সাৰ্চ কৰিব লাগিব সাৰ্চ কৰাৰ পিছত এনেকুৱা এটা ইন্টাৰফেস আহি যাব মই আপোনালোকক অকমান জুম কৰি দেখাইছো এনেকুৱা এটা ইন্টাৰফেস আহি গৈছে আৰু ইয়াতে এবাৰ ক্লিক কৰিব লাগিব মই ইয়াতে এবাৰ ক্লিক কৰিলো ক্লিক কৰাৰ পিছত এটা নতুন ইন্টাৰফেস আপোনালোকৰ মোবাইলত খুল খাই যাব আৰু খুল খোৱাৰ পিছত এনেকুৱা সিস্টেমত আহি যাব পেজটো আৰু এতিয়া অকমান তলত আহিব লাগিব অকমান তলত আহাৰ পিছত ইয়াতে ধুনিয়াকৈ লিখা আছে যে গেট আধাৰ ঠিক আছে আৰু ইয়াতে সেকেন্ড অপশনটো আছে যে বুক এণ্ড এপইন্টমেন্ট ঠিক আছে এইটো মই জুম কৰি আপোনালোকক স্ক্ৰিনত দেখাই দিছো বুক এণ্ড এপইন্টমেন্টত আপোনালোকে এবাৰ ক্লিক কৰিব লাগিব ইয়াতে মই আপোনালোকৰ সন্মুখত ক্লিক কৰিলো ক্লিক কৰাৰ পিছত এটা নতুন ইন্টাৰফেস এনেকৈ খুল খাই যাব আৰু ইয়াতে লিখা আছে যে বুক এণ্ড এপইন্টমেন্ট ইয়াতে কেইটামান স্টেপ দিয়া আছে প্ৰথমতে আছে ফ্ৰেছ আধাৰ এনৰলমেন্ট নেম আপডেট এড্ৰেছ আপডেট মোবাইল নম্বৰ আপডেট ইমেইল আইডি আপডেট ডেট অফ বাৰ্থ আপডেট জেন্ডাৰ আপডেট বায়োমেট্ৰিক ফটো প্লাস ফিংগাৰপ্ৰিন্ট প্লাস IRIS আপডেট ঠিক আছে মানে ইয়াতে আপোনালোকৰ এই যে লাষ্ট স্টেপটো আছে বায়োমেট্ৰিক এইটো কিন্তু আপোনালোকে অফিসত যাব লাগিব আপোনালোকে আধাৰ কেন্দ্ৰত যাব লাগিব নহয়তো কিছুমান বেংকতো এই মেচিনটো থাকে আপোনালোকে সেই বেংকত গৈ কিনেও এই এপইন্টমেন্ট লেটাৰখন লৈ যায় কিনে আপোনালোকে তাতে আপোনালোকৰ ফটো আপোনালোকৰ ফিংগাৰপ্ৰিন্ট আৰু আপোনালোকৰ চকু দুটা পৰীক্ষা কৰিব ঠিক আছে তাতে পৰীক্ষা মানে তাতে আপোনাৰ পৰীক্ষা চকু দুটা বা আঙুলি গিটা আপোনাৰ ভেৰিফিকেশন কৰি ল'ব ঠিক আছে এতিয়া প্ৰথম ইয়াতে আছে অকমান তলত যে বুক এণ্ড এপইন্টমেন্ট এট UIDAI ৰান আধাৰ সেৱা কেন্দ্ৰ ইয়াতে সিলেক্ট কৰিব দিছে সিটিটো আৰু ইয়াতে যে ডটটো দেখা পাইছে ইয়াতে এবাৰ ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পিছত বহুতো সিটিৰ নাম আহি যাব কিন্তু আপোনালোকে নাভাবিব যে আপোনালোকৰ সিটিৰ নামটো আহিব আপোনালোকৰ সিটিৰ নামটো নাহে তো আপুনি যদি আসামৰ হয় তেনেহলে আপুনি ইয়াতে গুৱাহাটী সুৰেকা সিকিউৰত এবাৰ ক্লিক কৰিব লাগিব ঠিক আছে গুৱাহাটীত এবাৰ ক্লিক কৰাৰ পিছত ইয়াতে আছে যে প্ৰসেস টু বুক এপইন্টমেন্ট নতুন পেজ এটা এনেকৈ খুল খাই যাব আৰু ইয়াতে অপশন থাকিব নিউ আধাৰ যদি আপুনি নতুনকৈ আধাৰ কাৰ্ডখন এপ্লাই কৰিব বিচাৰিছে তেনেহলে আপোনালোকে নতুন আধাৰত ক্লিক কৰিব লাগিব নিউ আধাৰত আৰু যদি আপোনাৰ আধাৰ কাৰ্ডখন আপডেট কৰিব বিচাৰিছে কিবা ডিটেইলছ দিব বিচাৰিছে আৰু নতুনকৈ তেনেহলে আপোনালোকে আধাৰ আপডেটত ক্লিক কৰিব লাগিব এতিয়া মই আপোনালোকক এই ভিডিঅ'টোত দেখাম যে নিউ আধাৰ কেনেকৈ নতুনকৈ এপ্লাই কৰিব ইয়াতে এতিয়া নিউ আধাৰত এবাৰ ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পিছত ইয়াতে মোবাইল নম্বৰ বিচাৰিছে আৰু ক্যাপচা কোডটো ইয়াতে দেখাই দিয়া আছে এই ক্যাপচা কোডটো বহাব লাগিব এতিয়া মই মোৰ মোবাইল নম্বৰটো ইয়াতে বহাই দিম অলৰেডি মোৰ আধাৰ কাৰ্ড আছে তথাপিতো মই বেলেগ নাম দি কিনে চেষ্টা কৰি চাও আপোনালোকক বুজাবৰ কাৰণে আপোনালোকে তেতিয়াহে এপ্লাই কৰিব পাৰিব ঠিক আছে মই এতিয়া ইয়াতে মোবাইল নম্বৰটো দি লওঁ জেনাৰেট OTP এবাৰ ক্লিক কৰিব লাগিব জেনাৰেট OTP ক্লিক কৰাৰ লগে লগে আপুনি যেটো মোবাইল নম্বৰ দিছে সেই মোবাইল নম্বৰটোত এটা OTP আহিব চাওক আপোনালোকৰ সন্মুখতে আহি গল OTP টো আৰু ইয়াতে OTP আছে 248025 এতিয়া মই ইয়াতে বহাব লাগিব 25 বহাই দিলো এতিয়া ভেৰিফাই OTP এবাৰ ক্লিক কৰিব লাগিব ভেৰিফাই OTP ক্লিক কৰি দিয়াৰ পিছত এটা নতুন ইন্টাৰফেস এনেকৈ খুল খাই যাব আৰু এই নতুন ইন্টাৰফেসটোত ইয়াতে প্ৰথমতে আছে এনৰলমেন্ট ঠিক আছে ইটোত বাৰু একো বহাব নালাগে আৰু সেকেন্ড অপশনটোত আছে ডকুমেন্ট আৰু ডকুমেন্টটোত আপোনালোকে এবাৰ ক্লিক কৰি দিয়াৰ পিছত এনেকৈ আহিব HOF আৰু ডকুমেন্ট আপোনালোকে এটো ডকুমেন্টতে থাকিব দিব তাৰ পিছত ইয়াতে আছে ষ্টেট সিলেক্টটো আপুনি সিলেক্ট কৰি ল'ব
আমাৰ আসাম হয় আসামত ক্লিক কৰিলো আৰু সিটিটো আপোনাৰ সিটিৰ এটোটো গুৱাহাটীয়ে হ'ব গুৱাহাটী ক্লিক কৰিব লাগিব তাৰ পিছত আধাৰ সেৱা কেন্দ্ৰ তাৰ পিছত ইয়াতে সিলেক্ট কৰিব লাগিব আধাৰ সেৱা কেন্দ্ৰটো আৰু ইয়াতে আস্ক গুৱাহাটী সুৰেখা সিকিউৰ ইয়াতে এবাৰ ক্লিক কৰিব লাগিব আৰু ক্লিক কৰাৰ পিছত এইটো যে নেক্সট অপচনটো আছে এই নেক্সট অপচনটোত এবাৰ ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পিছত এটা নতুন ইন্টাৰফেস এনেকৈ খোল খাই যাব আৰু ইয়াতে ফুল নেম বিচাৰিছে পাৰ্সোনেল ডিটেইলছ ঠিক আছে আৰু এতিয়া মই ইয়াতে ফুল নেমটো দি দিও মই এটা মোৰটো অলৰেডি আধাৰ কাৰ্ড আছে তথাপিতো মই দি চাও ফুল নেমটো দি দিলো মিন্টু ডেকা তাৰ পিছত ইয়াতে সিলেক্ট জেন্ডাৰটো আপোনাৰ মেল ফিমেল যি হয় আপুনি ইয়াতে সিলেক্ট কৰিব তাৰ পিছত আপোনাৰ ডেট অফ বাৰ্থ যেটো হয় হেইটো আপোনালোকে সিলেক্ট ডেট অফ বাৰ্থটো বহাই দিলে আৰু এতিয়া ইয়াতে ডেট অফ বাৰ্থ প্ৰুফ বিচাৰিছে ঠিক আছে ইয়াতে এবাৰ ক্লিক কৰিব লাগিব আৰু আপোনাৰ যি আছে আপোনাৰ বাৰ্থ সাৰ্টিফিকেট আছে নহয়তো আপোনাৰ পান কাৰ্ড আছে নহয়তো আপোনাৰ ভোটাৰ কাৰ্ড আছে ঠিক আছে আপুনি যি দিয়ে মই বাৰু পান কাৰ্ড মোৰ আছে মই পান কাৰ্ডৰ ক্লিক কৰিলো পান কাৰ্ডৰ ক্লিক কৰি দিয়াৰ পিছত ইয়াতে ইমেইল আইডি বিচাৰিছে ঠিক আছে আপোনাৰ মোবাইলত থাকিব ইমেইল আইডিটো যেটো ইমেইল আইডি আছে হেতু বহাই দিব এতিয়া মই ইমেইল আইডিটো ইয়াতে বহাই দিও ইমেইল আইডিটো বহাই দিলো বহাই দিয়াৰ পিছত ইয়াতে এতিয়া বিচাৰিছে পিন নম্বৰ ঠিক আছে ইয়াতে পিন কোড বিচাৰিছে তাৰ পিছত ভিলেজ বিচাৰিছে ভিলেজটো আপোনালোকে সিলেক্ট কৰিব পোষ্ট অফিস বিচাৰিব পোষ্ট অফিসত সিলেক্ট কৰিব তাৰ পিছত ডিস্ট্ৰিক্ট বিচাৰিব ডিস্ট্ৰিক্টত সিলেক্ট কৰিব ষ্টেট বিচাৰিছে ষ্টেট সিলেক্ট কৰিব মোবাইল নম্বৰটো দিয়া আছে মোবাইল নম্বৰটো অটোমেটিক ইয়াতে আহি যাব তাৰ পিছত ইয়াত আছে সিও ৰোডলেন ঠিক আছে ইয়াতে আপোনালোকৰ ডিটেইলছটো বহাই দিব আপোনাৰ যেটো এড্ৰেছ আছে আপোনাৰ পান কাৰ্ডত বা আধাৰ পান কাৰ্ডতো এড্ৰেছ নাথাকে আপোনাৰ যিখিনি এড্ৰেছ আছে সম্পূৰ্ণ এড্ৰেছখিনি ইয়াতে বহাই দিব তাৰ পিছত লেণ্ডমাৰ্ক বিচাৰিব লেণ্ডমাৰ্ক মানে আপোনাৰ ওচৰত যদি কিবা স্কুল আছে নহয়তো মন্দিৰ আছে তে হে মন্দিৰটোৰ নাম লিখি দিব তাৰ পিছত এৰিয়া লোকেলিটি সেক্টৰ আছে এৰিয়া লোকেলিটি সেক্টৰত এবাৰ ক্লিক কৰিব লাগিব তাৰ পিছত এড্ৰেছ প্ৰুফ আপোনাৰ যেখিনি সম্পূৰ্ণ এড্ৰেছ আছে সেইখিনি এড্ৰেছ আপোনালোকে যদিও ভালদৰে নেজানে তেনেহলে বেলেগ এজনক খুদি কিনে আপোনালোকে ইয়াতে এড্ৰেছ প্ৰুফটোত এবাৰ ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পিছত নেক্সট অপচনটোত যাব লাগিব নেক্সট অপচনটো ক্লিক কৰি দিয়াৰ পিছত আপুনি যিখিনি ডিটেইলছ দিলে সেই ডিটেইলছ পাৰ্সোনেল ডিটেইলছ তাৰ পিছত আপোনাৰ এড্ৰেছ গোটেইখিনি স্ক্ৰিনত আহি যাব তাৰে পিছত আপোনালোকে নেক্সট অপচনটোত আকৌ এবাৰ ক্লিক কৰিব লাগিব ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা ইন্টাৰফেস আহি যাব আৰু ইয়াতে আপোনালোকে ওকে বটনটোত ক্লিক কৰি দিব লাগিব ওকে বটনটোত ক্লিক কৰি দিয়াৰ লগে লগে এনেকৈ আপোনালোকৰ সন্মুখত এনেকুৱা এটা ইন্টাৰফেস আহিব আৰু ইয়াতে আছে প্ৰিন্ট ফৰ্ম আপোনালোকে এই ফৰ্মখন প্ৰিন্ট কৰি ল'ব প্ৰিন্ট কৰি দিয়াৰ পিছত আপোনালোকৰ ওচৰৰ আধাৰ কেন্দ্ৰ সেৱাত গৈ কিনে আপোনালোকে এই ফৰ্মখন দি দিব দিয়াৰ পিছত তাতে আপোনালোকৰ আঙুলি ফিংগাৰপ্ৰিন্ট আপোনাৰ চকু পৰীক্ষা কৰি আপোনালোকৰ আধাৰ কাৰ্ডখন দি দিব নহয়তো আপোনালোকৰ যদি ওচৰত কিবা বেংক আছে আপোনালোকে বেংকত যায়ও আপোনালোকে কন্টাক্ট কৰিব পাৰিব আজিলৈ ইমানে আছিল ধন্যবাদ জয় আই অসম